এইটো যোৱা সময়ত বিগত সময়ত যিটো আমাৰ মেট্ৰিকৰ জেনেৰেল চায়েন্সৰ পেপাৰ লিকেজ হৈছিলে সেইটোক লৈ পেলাই আমাৰ সেই পৰীক্ষা বাতিল কৰিবলগীয়া অৱস্থা হৈছিলে আৰু ইয়াৰ লগে লগে আমাৰ চি আই ডিত এটা কেচ ৰেজিষ্টাৰ হয় চি আই ডি পি এছ কেচ নম্বৰ 3/23 আৰু ইয়াৰ লগত জড়িত থকা বুলি কিছুমান ব্যক্তি পিক আপ কৰিবৰ কাৰণে আমাৰ মাননীয় সন্মানীয় ডি জি পি অসম মহোদয়ে নিৰ্দেশ প্ৰদান কৰে আৰু তাৰ সেই নিৰ্দেশৰ ভিতৰত আমাৰ মাননীয় শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ে আমাক কিছুমান ব্যক্তিৰ সন্ধানত অভিযান চলাবলৈ দিয়ে আৰু তাৰ ওপৰত ভিত্তি কৰিয়ে আৰু তেওঁলোকৰ ডাইৰেকশ্যন মতে যোৱাকালি আমি আকাগষ্টি গাঁৱৰ পৰা এজন যুৱকক কৰায়ত্ব কৰোঁ আৰু সেইজন বৰ্তমান আমি চি আই ডিলৈকে পঠিয়াই দিম সেইটো ইনভেষ্টিগেশ্যন চি আই ডিয়ে কৰিব এইটো ল'ৰাজনৰ নাম শ্বৰিফুল হক দেউতাৰ নাম আব্দুল চুবান গাঁও পুংপানী তেজপুৰ থানাৰ অন্তৰ্গত চাইদৰ থানাৰ অন্তৰ্গত আকাগষ্টি গাঁৱত তেওঁ আত্মসমৰ্পণ কৰি আছিলে আৰু এইটো আমি টেকনিকেল এভিডেন্সৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁক তাৰ পৰা যোৱা ৰাতি কৰায়ত্ব কৰা হয় শ্বৰিফুল হক ক'ত ঘৰ বৰঘাট পেপাৰটো কোনে দিছিল পেপাৰটো দিয়া নাই বহীত লিখি দিছে মানে হয় নে নহয় মই নাজানো মোক মানে বিডিপি ছেক্রেটারি এজনে মানে কৈছিলে মানুহজনে অলপ ৰেকৰ্ড শুনিছে তাৰপাছত সেইজন দাদাৰ ফোন ৰিচিভ নকৰে চৌকিয়াদা মানে বিডিপি ছেক্রেটারি তাৰপাছত সেইজন দাদাই মোক কৈছে যে তুমি ফোন কৰা ফোন কৰি মোক সুধি তাৰপাছত যিমান ডিটেইলছটো কোৱা মোক দি দিবা তাৰপাছত মই দাদাজনক দিছোঁ মই ফোন কৰিছোঁ এনেকৈ এনেকৈ কথা ক'লে আপুনি শুনি লওক তাৰপাছত দাদাজনে কৈছে ঠিক আছে মই মিডিয়াত দি দিম এনেকুৱা তেনেকুৱা তাৰপাছত মই অঁ ঠিক আছে সেইটোৱে আৰু তুমি ষ্টুডেণ্ট নেকি মই ষ্টুডেণ্ট হয় কোন ক্লাছত পঢ়ি মই মেট্ৰিক পাছ কৰিলোঁ হায়াৰ ছেকেণ্ডেৰী এতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছা